ভ্যাকসিন লৈ কাৰোবাৰ সামান্য জ্বৰ উঠিছে, কাৰোবাৰ গাৰ বিষ, অলপ মূৰৰ বিষ হৈছে। ভ্যাকসিন লোৱাত গুৰুতৰ কোনো সমস্যাই নাই, কিন্তু ভ্যাকসিনক লৈ এতিয়া দেশ বিদেশত আজব দাবী। ভ্যাকসিন লৈ চুম্বকীয় শক্তি লাভৰ অদ্ভুত দাবী আমাৰ দেশ ভাৰতবৰ্ষত। আচৰিত যেন লাগিলেও এনে দাবী এতিয়া অসমতো। বিজনীৰ 48 বছৰীয়া শিৱশংকৰ অধিকাৰী নামৰ এই লোকজনৰ এনে অদ্ভুত দাবী। ভেকচিনৰ দ্বিতীয় ড'জ লোৱাৰ পিছত ষ্টীলৰ চামুচ, বাতি, পইচা মানুহজনৰ শৰীৰত লাগি ধৰা বুলি দাবী কৰিছিল। পিছে এই দাবীৰ সত্যতা আছেনে? তেনেহ'লে আপোনাক আৰু কেইটামান ভিডিঅ' বা ষ্টীল ফটো দেখুৱাব খুজিছোঁ। দেশ বিদেশত মেগনেটিক ভেকচিনৰ ভাইৰেল ভিডিঅ'। নাসিক, ঝাৰখণ্ডৰ লোকৰ দাবী আছিল চুম্বকীয় শক্তি লাভৰ। মুহূৰ্তৰ ভিতৰতেই ছ'চিয়েল মিডিয়াত এনে ভিডিঅ' ভাইৰেল হৈ পৰিছে, সংবাদ মাধ্যমত বাতৰি ওলাইছে। বিভিন্ন স্থানৰ লোকৰ ভিন্ন দাবী চুম্বকীয় শক্তিৰ ভেকচিনৰ, আৰু এই দাবীক লৈ এতিয়া ব্যাপক চৰ্চা। অহায়ৰ চিকিৎসক ডাক্তৰ চেনী টেনপিঅ'ক আনিছিল অভিযোগ, মেগনেটিক শক্তি লাভৰ দাবীৰ এই কথা অৱশ্যে নৎসাত কৰা হৈছে। কিন্তু মেগনেটিক মেনৰ চৰ্চাৰ মাজত বিজনীৰ লোকৰো একেই দাবী। বিজনীৰ এই দাবী উত্থাপন কৰা লোকজন বিজ্ঞানৰ শিক্ষক, আৰু সেয়ে তেওঁ বিবুধিত। যোগাসন নিয়মিত কৰে তেওঁ। বিজনীৰ কাৱাটিকা নামৰ অঞ্চলৰ নিবাসী বিজনীৰ এই লোকজনৰ মতে যোগাসনৰ বাবেও হ'ব পাৰে, ভেকচিনৰ বাবেও হ'ব পাৰে। এইটো বৃদ্ধি মানে কি, যোগাৰ ফলতো হ'ব পাৰে বা এনেও বাঢ়িব পাৰে, মই এইটো খেল কৰা নাই। কিন্তু কালিহে মই ট্ৰাই কৰিলোঁ, ইয়াৰ আগত 7-8 বছৰমান আগত তাৰমানে পাকঘৰত মই এনেকুৱা মানে দুটা এটা লগাইছিলোঁ, লাগিছিল আৰু কি। কিন্তু কালি মই নিউজ পেপাৰ তাৰমানে টিভিৰ খবৰত চালোঁ যে বহুতৰে মানে গাত এনেকুৱা লাগি আছে। মই পিছত ছোৱালীক ক'লোঁ, চাচোন মোক মানে ট্ৰাই কৰি মোৰো লাগে নেকি। তেতিয়াই ছোৱালীয়ে লগাই দিলে যে লাগে আৰু কি। আচলতে এনে বিভ্ৰান্তি কেৱল অসমত নহয়, ভিন্ন স্থানৰ ভিন্ন লোকৰ পৰা এই দাবী বিয়পি পৰিছে। পিছে এই দাবীৰ সত্যতা কিমান? ভেকচিনে চুম্বকীয় শক্তি দিয়াটো সত্য নহয় দাবী PIB-ৰ। PIB ফেকচেকৰ টুইটাৰত নৎসাত ভেকচিনৰ মেগনেটিক শক্তিৰ দাবী। ভেকচিন সম্পূৰ্ণৰূপে নিৰাপদ, আৰু ভেকচিনত নাথাকে কোনো ধাতু, আৰু যাৰ বাবে ভেকচিন লোৱাৰ পিছত চুম্বকীয় শক্তি লাভৰ দাবী তেনেই নিৰৰ্থক বুলিও PIB-ৰ ফেকচেক টীমৰ ফালৰ পৰা পোৱা হৈছে। গতিকে এনে ভাইৰেল ভিডিঅ' বা দাবীৰ পিছত আপুনিও বিভ্ৰান্ত নহ'ব। ভেকচিন লোৱাৰ পিছত চুম্বকীয় শক্তি লাভৰ কথা তেনেই সত্য নহয়। ভেকচিন লওক, কৰোণাৰ পৰা বাচি থাকক। বিজনীৰ পৰা হেমেন শৰ্মা, DY 365।